মালৈ মনত পৰে। হাই স্কুলৰ স্কুলটো কমপ্লিট হ'ব হ'লেই ঐ এজনী ছোৱালীও পতাব নোৱাৰো। অঁ হয় বে, আমাৰ পৰা ল'ৰাবিলাকে ছোৱালী লৈ বহি থাকে, মোৰ মাথাটো গৰম হৈ যায়। অঁ মোৰ লগৰজনী এটা ইমান দেৰি দুইজন মোক চাই আছে সত্য গছটো চাচোন ইমান ধুনীয়া। আমি ইয়াতে ঘৰ বনাম, এড্ৰেছটো কোনোবাই মাতি আছে নাই নেকি? তোকে মাতিছে? নাই তোকে মাতি আছে। কি ফে ফে চা মুড়ি গিছা? অ তোমাৰ দৰে ছোৱালী দেখাবলৈ লাজে লাগে। হয় নেকি? তোমালোকে চুপি চুপি চাই আছে। মই চোৱা নাছিলো, ইহে চাইছিলে। অ চাইছিলো, তাৰে কি হ'ল? ই দূৰৰ পৰাহে চাই আছিলো, মই কিয় ওচৰত আহিব লাগে? আজিকালি ছোৱালীবিলাক আমাৰ নিচিনা ল'ৰা দেখা পালে পাগল হৈ যায়। কি ল'ৰা বে উল্টাকে মোকে ফাঁচাত পৰে।